দিল্লীত অব্যাহত আছে পানীৰ নাটনিৰ সমস্যা। এফালে টেংকাৰ মাফিয়াৰ দৌৰাত্ম, আনফালে এখন চৰকাৰক আনখন চৰকাৰে কৰা অভিযোগ প্ৰতি অভিযোগ। এই সকলোবোৰৰ মাজত দিল্লীৰ সাধাৰণ জনতাই ভুগিবলগীয়া হৈছে দুৰ্ভোগ। এডুবি খোৱা পানীৰ বাবে হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে দিল্লীবাসীৰ মাজত। এক টেংকাৰ পানীৰ দাম 3,000 টকাতকৈ অধিক হৈ পৰাত মূৰে কপালে হাত দিবলগীয়া হৈছে সাধাৰণ জনতাই। টেংকাৰ মাফিয়াৰ দৌৰাত্মৰ বিপৰীতে আপ চৰকাৰে সমগ্ৰ বিষয়ক লৈ দোষী সাব্যস্ত কৰিছে হাৰিয়ানা চৰকাৰক। হিমাচল প্ৰদেশৰ পৰা অতিৰিক্ত পানী এৰি দিয়াৰ নিৰ্দেশনাৰ পিছত হাৰিয়ানাত পানীৰ টেংকাৰ আবদ্ধ কৰি ৰখাৰ অভিযোগ উত্থাপন কৰিছে আপ চৰকাৰে। দিল্লীৰ পানীৰ নাটনিৰ সুবিধা লৈ টেংকাৰ মাফিয়াই প্ৰতিটোফাল পানীৰ নামত ধন সংগ্ৰহৰ অবাধ প্ৰতিযোগিতাত নামি পৰাৰ বিশেষ দৃশ্য পৰিলক্ষিত হৈছে। চলন্ত পানীৰ টেংকাৰত এক প্ৰকাৰ জঁপিয়াই প্ৰণালী পৰিবলগীয়া হৈছে এটুপি খোৱা পানীৰ বাবে দিল্লীৰ সাধাৰণ জনতাই। আৰু গোবিন্দপুৰীত পুৱাই এটুপি খোৱা পানীৰ বাবে চলন্ত টেংকাৰত উঠি খোৱা পানীৰ বাবে হেতা ওপৰা লগাইছে একাংশ সাধাৰণ জনতাই। সেই দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ। এটুপি খোৱা পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে এতিয়া দিল্লীবাসীয়ে। আৰু কিদৰে সাধাৰণ জনতা এইদৰে টেংকাৰৰ পৰা পানী নিবলৈ হেতা ওপৰা লগাইছে আমি সেই দৃশ্য আপোনালোকক দেখুৱাইছোঁ। দিল্লীত এই ঘটনা সংঘটিত হৈছে। চলন্ত পানীৰ টেংকাৰত এক প্ৰকাৰ জঁপিয়াই পৰিছে সকল সাধাৰণ লোক। দিল্লীত পানীৰ নাটনিয়ে জুৰুলা কৰিছে এতিয়া সাধাৰণ জনতাক।